নাই আপোনালোকে জানে যে বৰ্তমান আমাৰ অসম এমি কি পৰিস্থিতিৰ সন্মুখীন হৈছে। আজি অসমীয়াৰ মুখৰ ভাত, পেটৰ মুখৰ মাত, পেটৰ ভাত কথা বিচাৰিছে। আজি বিজেপি চৰকাৰে আমাৰ মুখৰ ভাত আহিব বিচাৰিছে। গাড়ী বন্ধ কৰ না, নাগৰিকত্ব সংশোধনী বিধেয়ক যিদিনাখনৰ পৰাই তেওঁলোকে সংসদত উত্থাপন কৰিবলৈ বিচাৰিছে, সেইদিন ধৰি ভাৰতীয় জাতীয় কংগ্ৰেছ দলে ইয়াৰ ঘোৰ প্ৰতিবাদ কৰি আহিছে আৰু অনাগত দিনতো ভাৰতীয় জাতীয় কংগ্ৰেছ দলে ইয়াৰ ঘোৰ প্ৰতিবাদ কৰিব। আৰু আজিৰে পৰা ৰাজ্যসভা আৰম্ভ হৈছে। যোৱাটো ৰাজ্যসভাত তেওঁলোকে এই সংশোধনী বিধেয়ক উত্থাপন কৰিবলৈ বিচাৰিছিল কিন্তু নোৱাৰিলে। এতিয়াও তেওঁলোকে সবল জোৰেৰে এই নাগৰিকত্ব সংশোধনী বিধেয়ক তেখেতসকলে উত্থাপন কৰিবলৈ বিচাৰিব। কিন্তু আজিৰ তাৰিখত আমাৰ কংগ্ৰেছ দলৰ অসম প্ৰদেশ কংগ্ৰেছৰ দলীয় কৰ্মীসকল দিল্লীত গৈ তেখেতসকলে ইয়াৰ বাবে জোৰদাৰ প্ৰতিবাদ জনাইছে আৰু সেই অনুপাতে ৰাহুল গান্ধীৰ নিৰ্দেশত আজি সংসদত আমাৰ কংগ্ৰেছ দলে কোনো মধ্যেই যাতে এই বিল তাত গৃহীত নহয় তাৰ বাবে তেখেতসকলে জোৰদাৰ প্ৰতিবাদ কৰিব।